हेलो फ्रेंड्स की खबर आपनलोकर मैं आज आज बहुत दिन पीछे आको एबार मजते बहुत गैप पड़ गई से मैं विभिन्न काम लगे और ऑनलाइन क्लास विषय आज अलग कबले मैं आमार ऑनलाइन क्लास जो माहर यू स्टार्ट मे माहर स्टार्ट और बहुत कौन ला छी शलिया धुबरी लेकिन आम ऑनलाइन क्लास जॉइन कर আগতে মই স্কুলত শিকাই আছিলোঁ মোৰ নিজৰ স্কুলখনত বাট অনলাইন ক্লাছত বহুতৰ কাৰণে সুবিধা এইটো কাৰণে হৈছে তেওঁলোকে মোৰ ওচৰলৈ আহিব নোৱাৰে বহুত দূৰ দূৰ ল'ৰা ছোৱালী আগতেও বহুতে ফোন কৰিছিলে বাট তেওঁলোকে মোৰ ওচৰলৈ আহিব নোৱাৰে এতিয়া অনলাইন ক্লাছ কৰি ঘৰতে বহি তেওঁলোকে বহুতখিনি ইম্প্ৰুভ কৰিছে মই মোৰ ষ্টুডেণ্ট কেইজনে এতিয়া হাৰ্ডলি এক মাহ কমপ্লিট কৰিছে মোৰ অনলাইন ক্লাছটো কৰাৰ পিছত এক মাহ কমপ্লিট কৰিছে মই সিহঁতক অনলাইন টিচিং লওঁ एक डेढ़ घंटा शिकाओ तार पद क्लास तो शेष हर पीछे मैं सीतक किसान जीवन क्लास शिका मेजिक और ट्रिकबाक क्लोजअप केमेरा शूट कर भिडिओ आकार पठिया दूँ जो मोर क्लास तो शेष पास सीती जो क्या बुझी नपाय क्या असुविधा है अनलाइन क्लास बुझी पाते घर बहुत भिडिओ भल्क आराम से शिक पे और मैं सीतर पर भिडिओं प्रेक्टिस् भिडिओं मोर पठियाबले दूँ जो मैं गम पाँच कौन तो लड़ाई कि भल्क प्रेक्टिस् कने कि ना कार प्रब्लेम से सो बहुत कौन ला भल भल ला पाई मैं गोटे सामटर भर मोर तीन बेच इतना चलि नतुन बेचर कारण इतना नतुन माह আকৌ রেজিস্ট্রেশন আরম্ভ হব অহা মাহত সো মই বিচাৰিছোঁ যে এই এক মাহত তেওঁলোকে বহুতখিনি ডেভেলপ কৰিছে তাৰ কিছুমান ক্লিপিংছ বা কিছুমান দুই এটা মেজিক মই দুই এজনৰ আপোনাৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ যাতে আপোনালোকে গম পায় তেওঁলোকে কেৱল এক মাহ মাত্ৰ এক মাহ অনলাইন কোর্সটো কৰিয়ে এইকেইটা মেজিক দেখাব পৰা হৈছে আৰু তেওঁলোকে বহুত দূৰ যাব আছে বাট আমি আৰু অনলাইন ক্লাছ কৰি যাম সো এক মাহত যিখিনি সিহঁতি শিকিছে মোৰ পৰা তাৰে দুই এটা ট্ৰিক সিহঁতি মোলৈ পঠিয়াইছে আৰু মই আজি আপোনালোকক মোৰ ষ্টুডেণ্টৰ প্ৰথম बेचर ऑनलाइन मेजिक कोर्स प्रथम बेचर दोजन स्टूडेंट दूटाम मेजिक देखा अपना इतना मैं भिडिओ बनाई सो एन्जॉय कर मोर स्टूडेंटर मेजिक नमस्कार मैं मेजिशियन मासुमी सकुके स्वागत जानसो नर्थ इस्ट मेजिक एकडेमी आज मैं मोर फेभरेट रूप टी क्या अपना मजदूर देखा मोर तक एक साधारण रूप एट दी से साधारण रूप मैं দেখার আগে মানে আপনার একটা কথা কই দিছিল যে খেলটো মোৰ ফেভারিট হয় কিয়নো ফেভারিট হয় এইটো খেল মই এতিয়া কবলৈ ওলাইছো তো এই ৰোগটো যদি মই এটা অংশ মই নিজকে ভাবি লওঁ আৰু এটা অংশ যদি মই মেজিক বুলি ভাবি লওঁ এই দুটা লগ লগাই মেজিচিয়ান মাছুম বনাইছিল মোৰ শ্ৰদ্ধাৰ গুৰু মণিকুট বৰগোহাঁই ছাৰে তো মই যদি এতিয়া মোৰ হাতত থকা এইখন দেখিছে আপোনালোকে একেবাৰে সাধাৰণ দেখি হয়তো এই পেইণ্টিংখনত যদি মোৰ শ্ৰদ্ধাৰ গুৰু মণিকুট বৰগোহাঁই ছাৰ বুলি ভাবি লওঁ তাহলে যদি মই ইয়াত মেজিক আৰু মোক একেলগ কৰি সম্পূৰ্ণ মেজিচিয়ান মাছো বনাইছিল চব একেবাৰে সাধাৰণ আপোনালোকেও ভাবিছে এইদৰে প্ৰফেচনেল মেজিক কোর্স কৰিম বুলি দেন আমাৰ এই কোর্সটো জইন কৰিব পাৰে আমাৰ কোর্সটো ষ্টাৰ্ট হ'ব অহা মাহৰ
1 তারিখৰ পৰা আকৌ ক্লাছ ষ্টাৰ্ট হ'ব, ছ' ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে যদি আপোনালোকে বিচাৰে।